নমস্কাৰ সকলোলৈকে পুনৰবাৰ স্বাগতম জনালোঁ যিসকল যুৱক যুৱতীয়ে চাকৰি অপেক্ষাত আছে সেইসকল যুৱক যুৱতীৰ বাবে ভাল খবৰ যিহেতু গুৱাহাটী হাইকোৰ্টৰ পৰা ৩৬৬টা জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট পদৰ বাবে বিজ্ঞাপন জাৰি কৰিছে এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব লগতে যোগ্যতা কি লাগিব অনলাইন কেতিয়াৰ পৰা হ'ব আৰু লাষ্ট ডেট কেতিয়া সিলেকশ্যন প্ৰচিডিউৰটো কেনেকুৱা হ'ব সেই সম্পৰ্কত তোমালোকে সম্পূৰ্ণ তথ্যখিনি আজি ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিবা গুৱাহাটী হাইকোৰ্টৰ পৰা এই বিজ্ঞাপনখন জাৰি কৰা হৈছে 2 জুলাই 2025ত পদসমূহ হ'ল জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট এই পদসমূহৰ বাবে অনলাইন আৰম্ভ হ'ব 15/7/2025ৰ পৰা আৰু লাষ্ট ডেট হ'ল 31/7/2025 যিসকল PWBD কেণ্ডিডেট হয় সেই কেণ্ডিডেটৰ বাবে কোনো ধৰণৰ ফিজ ইয়াত নাই আৰু SC ST কেণ্ডিডেটৰ বাবে 250 টকা আৰু অন্যান্য কেটেগৰী কেণ্ডিডেটৰ বাবে আছে 500 টকা পদসমূহৰ পে স্কেল 14000 টকাৰ পৰা 70000 টকাৰ ভিতৰত আৰু গ্ৰেড পে হ'ল 6200 টকা ডিষ্ট্ৰিক্ট ৱাইজ কোড কিমান পদ খালী আছে তোমালোকে চাই লোৱা বজালিত 9টা পদ খালী আছে ইয়াৰে আনৰিজাৰ্ভৰ বাবে 7টা SC বাবে এটা ST প্লেইনৰ বাবে এটা কেটেগৰী ৱাইজ কোড কিমান পদ খালী আছে সেই সম্পৰ্কত তোমালোকে এই নটিফিকেশ্যনখনত চাই ল'বা টাক্সাত আছে 2টা বৰপেটাত 8টা বিশ্বনাথত 12টা বঙাইগাঁৱত 4টা কাছাৰত 9টা চৰাইদেউত 25টা চাৰিঙত 5টা দৰঙত 16 ধেমাজিত 6 ধুবুৰীত 13 ডিব্ৰুগড়ত 8 ডিমা হাছাও 11 গোৱালপাৰাত 4 গোলাঘাটত 13 হাইলাকান্দিত 9 হোজাইত 13 যোৰহাটত 15 কামৰূপ মেট্ৰোত 22 কামৰূপ আমিনগাঁৱত 10 কাৰ্বি আলং 12 কোকৰাঝাৰত 9 লখিমপুৰ 8 মাজুলীত 6 মৰিগাঁৱত 14 নগাঁৱত 11 নলবাৰীত 10 শিৱসাগৰত 3 শোণিতপুৰত 16 সাউথ চালমাৰা মানকাছাৰত 26 শ্ৰীভূমিত 12 তিনিচুকীয়াত 15 ওদালগুৰিত 5 ৱেষ্ট কাৰ্বি আলঙত 6 সৰ্বমুঠ খালী পদৰ সংখ্যা হ'ল 366টা ইয়াৰে জেনেৰেলৰ বাবে আছে 191টা এজন কেণ্ডিডেটে যিকোনো এটা ডিষ্ট্ৰিক্টৰ বাবেহে কিন্তু অনলাইন কৰিব পাৰিবা এলিজিবিলিটি ক্ৰাইটেৰিয়াটো তোমালোকে চাই লোৱা ষ্ট্ৰীমৰ গ্ৰেজুৱেট হ'লে তোমালোকে আবেদন কৰিব পাৰিবা মিনিমাম 3 মাহৰ হ'লেও কম্পিউটাৰ চাৰ্টিফিকেট থাকিব লাগিব আৰু অফিচিয়েল যিটো লেংগুৱেজ মানে অসমীয়া ভাষা তোমালোকে জানিব লাগিব তাৰ উপৰিও এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ থাকিব লাগিব এজ লিমিট হ'ল আনৰিজাৰ্ভৰ 18 পৰা 40 বছৰ OBC MOBC 18 পৰা 43 বছৰ SC ST প্লেইন ST হিলছৰ 18 পৰা 45 বছৰ PWBD 50 বছৰ সিলেকশ্যন প্ৰচিডিউৰটো তোমালোকে চোৱা প্ৰথমতে ইয়াত ৰিটন টেষ্ট হ'ব OMR বেছ ৰিটন টেষ্ট হ'ব 120 মাৰ্কছৰ জেনেৰেল ইংলিছত থাকিব 50 মাৰ্কছ জেনেৰেল নলেজ ইনক্লুডিং কম্পিউটাৰ নলেজ 30 মাৰ্কছ থাকিব আৰু জেনেৰেল এপ্টিটিউড টেষ্টত থাকিব 20 মাৰ্কছ অফিচিয়েল লেংগুৱেজ অফ দ্য ষ্টেট অফ আছাম ইয়াত থাকিব 20 মাৰ্কছ এতিয়া প্ৰতিটো কুৱেশ্যনৰ বাবে 1 মাৰ্ক কৈ থাকিব আৰু নিগেটিভ মাৰ্কিং হ'ব ইয়াত ভুল উত্তৰৰ বাবে 0.25 মানে 1/4 নাম্বাৰ কটা যাব ষ্টেজ 2ত কম্পিউটাৰ স্কিল টেষ্ট হ'ব 35 নম্বৰৰ ষ্টেজ 3ত হ'ব ভাইভা ভোজত থাকিব 15 নম্বৰ এই পদসমূহৰ বাবে কেনেকৈ এপ্লাই কৰিবা www.ghconline.gov.in এইটো ৱেবছাইটত গৈ তোমালোকে অনলাইন কৰিব পাৰিবা অনলাইন কেনেকৈ কৰিবা সম্পূৰ্ণ প্ৰচেছটো এই নটিফিকেশ্যনখনত দিয়া আছে গতিকে তোমালোকে নটিফিকেশ্যনখন ডেছক্ৰিপশ্যন বক্সত চাই ল'বা আজি ভিডিঅ'টোৰ জৰিয়তে আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ যদি উপকৃত হৈছা কমেণ্ট কৰি জনাবা আজিলৈ ইমানেই ধন্যবাদ